আপোনালোক আখাকৰ সকলোৰে ভাল আৰু ভাল হ'ব লাগে ধুনিয়া হ'ব লাগে আৰু আমাৰ খবৰটো এজ অলৱেজ ধুনিয়া হৈ আছে আজি হলিৰে দেখিছে গুটে দিনটো কি কি কৰিছো গুটে ভিডিওটো দেখুৱাই আছো আপোনালোকক হলি প্ৰিপৰেশ্বন পুৰা পুৰা হলি প্ৰিপৰেশ্বন দেখি মানে আমাৰ মেকআপ আৰ্টিষ্ট নহয় ন হেয়াৰ ষ্টাইলিষ্ট প্ৰিপৰেশ্বন হলি প্ৰিপৰেশ্বন পুৰা ফুল অন স্পীডত চলিছে এদিনা এতিয়া মোৰ হেয়াৰ ষ্টাইল কৰি দি আছে তাৰপিছত গুচি যাম আৰু আমি ন আৰু আজি হলিৰ এইয়া চাওক গোটেই গাল আহি গৈছে যাব ৰেডি পুৰা আজি জিন্দগীত প্ৰথমবাৰ ইমান ধনী ধনী ফিল হৈছে পুৰা হোৱাইট পিন্ধি ওলাইছো এইকেইটা পুৰা ৰখি আছে দিব কাৰণে ওলাইছিলো মাত্ৰ অৱস্থা কি কৰিলে ঘৰত আহিছো পুৰা হলি লগাব কাৰণে গুড মৰ্ণিং ছাই হেপি হলি ছাই এমএ ফৰ্থ সেমিষ্টাৰ ছাই পেচান মে নেই আয়েগা হম লোগো কো আবি হেপি হলি ছাই ও ছাৰ পলি খুব কে দিছে আমাক দে ও বাই বাই গাইস এবার নেক্সট এটেক কাৰ্টাত এবা কাৰ্টাত এটেক দিম এসপি মেম বল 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 মনে বিচাৰে হতে আৰু কিবা কোৱা না তোমালোক ইমান চুপচাপ আহি আছা ইমান ধুনীয়া ফটো শ্বুট কৰে আৰু আমাৰ আমাৰ কেইটাৰ অৱস্থা গোটেই ফুড হৈ আহিছো মুঠি দিছিলে এইজনীয়ে পেণ্টত মোৰ মাইকী কেইটা আহি আছে পিছফালে পুৰা ফুট হৈ এই ৰঙেৰে যাতে জীৱন আপোনাৰ ৰঙীন হৈ যায় তাৰে কামনাৰে হেপি হলি বনি বনি এতিয়া গৈ আছো আমি মেমৰ ঘৰত প্ৰফেচাৰৰ ঘৰত গৈ আছো যোৱাবাৰটো খাব দিছিলে এইবাৰ কি দিয়ে পুৰা এক্সপেক্টেশ্যনত গৈছো আৰু বুঢ়ীয়া চাপা
চাব কৈছে নাকটো লেখিয়া হৈছে ও নাকটো বান্দৰ লেখিয়া হৈছে বা বহুত মুছিছে সুমিয়া বৰি আহৰি আতে আছে Wow, মই ফাইনালি সাফা হৈ গলো আৰু অলপ অলপ আছে জাসি সাবি আৰু কাৰি ও নাইস গুনি আকৌ মই পকৰটো পকাৰে বেছি ও বঢ়িয়া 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 ও কৰিবা দুটা না দেখিলা ছাড়া মাই দিবা কৰা নাইস সালা ইমান বদমাস ও তই আপিৰে ফকাছন কৰা মন ও গোটাই ফুটকেইজনী ঘূৰি ফুৰিছে আমাৰ ফুট অ ভিনেও আছে দেখোন কোনফালে যোৱা চাবি না কিয় কালাৰ নাই চালা ইমান বেয়া পোৱা কালাৰ দিছে ফটো মাৰিয়ে আছে আৰু মানুহে কাঞ্চনৰ তলে তলে গৈ আছো মই যে বগা পিন্ধিছিলোঁ চালা বগা বগাৰ নামো নিচান নোহোৱা হৈ থাকিল মোৰ মোক বেছি লেতেৰা কৰিলে এইকেইটা অভদ্ৰ পোৱালীকেইটাই ইয়াতে আহিছোঁ আমাৰ মৰমৰ আংকলক হলি দিব লচ্চি কিনিলোঁ আৰু মীৰা আংকলে একদম গিফ্ট দি দিছে আমিও হলি পাই গলো এতিয়া এ মজা এতিয়া লচ্চি খাম আৰু খুচৰি যাম এ কিয় ইমান মোক চুকু গাই মোক ঘূৰি আছে মজা গোটেইকেইটা লচ্চি পাৰ্টি হৈছে এতিয়া
মাইনা হত কিবা এটা কই দিয়া লাস্ট হাই হোলি কেনুকা লাগিল হোলি খেলি মজা ন লাস্ট আৰু ইয়া বাই বাই কোয়া তোমালোকে ইয়া আজি খুব ভাল লাগিল আমাৰ লাস্ট ইউনিভার্সিটিৰ হোলি আমি খুবেই এনজয় কৰিলোঁ সকলো লগৰ সোৱালি মিলি আমি এনজয় কৰিলোঁ খুব ভাল লাগিল আৰু বিচাৰ আপোনালোকৰ জানে হোলি ভালে কুকলে গল হয় নাই আৰু জীৱনটো ৰঙীন কৰি তুলিব লাগিব সবেই যো ৰঙৰ উৎসৱৰলে বহুত বহুত শুভেচ্ছা থাকিব সকলোকে আৰু এনেকৈ ফাইনালি আমাৰ হোলি খতম হল হেপি হোলি হেপি হোলি হেপি হোলি